Rolling. Absent. ভালে কৈছ, তাই নহলে আকৌ আমাৰ ভাল ছোৱালী নাই নহয়। আমিবোৰ কি নাচনি নহয় নেকি? মই এই মুহূৰ্তত উপস্থিত আছোঁ ধেমাজি টঙনাপৰাত, আৰু ধেমাজিত নতুনকৈ এখন শিশু চলচ্চিত্ৰৰ আজিৰ পৰা চিত্ৰগ্ৰহণৰ কাম শুভাৰম্ভণি কৰা হৈছে। ধেমাজিৰ ৰিমজিম ডান্স একাডেমীৰ উদ্যোগত এই শিশু চলচ্চিত্ৰখন নিৰ্মাণ কৰিবলৈ ওলাই আগবাঢ়িছে, আৰু মোৰ অতিথয় দেখাব এয়া ধেমাজি ৰিমজিম ডান্স একাডেমীৰ এয়া তেখেতলোকে আৰম্ভ কৰিছে, আৰু খুব কণমানি কণমানি শিশুসকলক লৈ এখনি চলচ্চিত্ৰ নিৰ্মাণ কৰাৰ কথা ভাবিছে সকলোৱে পৰিচিত আমাৰ ছবি পৰিচালক ৰূপজ্যোতি বৰা ডাঙৰীয়াই। আৰু শিশুসকলক লৈ এই চলচ্চিত্ৰখনে কেনেধৰণে ৰাইজৰ মাজত এৰি দিব বা কেনেধৰণে কৰিব এইসমূহ কথা আমি জানিবলৈ চেষ্টা কৰিম তেখেতৰ পৰা। আৰু কণমানি কণমানি শিশুসকলক দেখিছে কি ধুনীয়াকৈ ওলাই আহিছে পুৱাৰে পৰা, এয়া তেখেতলোকে চিত্ৰগ্ৰহণ আজি প্ৰথম দিন। প্ৰথমতেই আপোনাক স্বাগতম জনাইছোঁ, ইমান ধুনীয়া এটা পদক্ষেপ লৈছে শিশুসকলক লৈ, আৰু কেনেধৰণে আছে, নাম কি ৰাখিছে, কেনেধৰণে এইসমূহ প্ৰচাৰ হ'ব বা ক'ত ক'ত কি হ'ব, আৰু এইসমূহ কেনেকৈ আগুৱাই দিব আপুনি ৰাইজৰ মাজলৈ? আমি ভাবাটোতো বহুত ডাঙৰকৈ ভাবিছোঁ, আৰু আপোনালোকে জানেই কণ কণ শিশুসকলক লৈ কাম কৰাটো কিমান অসুবিধা, তথাপিতো যিমান পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। আৰু প্ৰথমতে আমি ছবিখন আমাৰ এৱাৰ্ডৰ কাৰণে পঠাম বুলি আমি ভাবিছোঁ, তাৰপিছত আমি যদি সম্ভৱ হৈ উঠে আমি চলচ্চিত্ৰ গৃহটো মানে ইয়াক ৰিলিজ কৰিম বুলি ভাবিছোঁ। গতিকে কামবিলাক মই সফল হ'লে নাজানো, কাৰণ সব সকলো নতুন নতুন ল'ৰা ছোৱালী আৰু তেওঁলোকৰ মনৰ উদ্যমটো দেখি পেলাই মই কামটো কৰিবলৈ আগবাঢ়িছোঁ। এইটোত কোন কোন মানে আৰু কণমানি কণমানি শিশুসকলৰ লগত আৰু বেলেগ কোনোবা আছে? অভিনেতা থাকিব, আমাৰ অভিনেতা ৰমেন তামুল থাকিব, তেখেতে এবাৰ এটা দৰ্শকে বেলেগ ৰূপত তেওঁক দেখা হ'ব। তেখেতৰ তাৰ চবেই আগতে কমেডি ৰোলত দেখা পায়, এইবাৰ তেখেতক এটা ট্ৰেজেডি ৰোলত দেখা পাব। আৰু ছবিখন মানে খুবেই এটা গাঁৱৰ দুখীয়া ল'ৰা ছোৱালী বিহু সময়ত বা এনেকুৱা কিবা অকেজন আহিলে কিটো পৰিস্থিতি সৃষ্টি হয়, বা এটা চোলাৰ কাৰণে বা এযোৰ কাপোৰৰ কাৰণে খাদ্যৰ কাৰণে কিমান অভাৱ হয়, এইটো আমি তাকে ফুটাই তুলিবলৈ চেষ্টা কৰিছোঁ। আৰু মাজত কিন্তু কমেডিও থাকিব, কিন্তু কমেডি আমাৰ সৰু ল'ৰা ছোৱালীকেইটাই কমেডি কৰিব, সৰু ল'ৰা ছোৱালী কমেডি কৰিব। ৰঙা চোলা, আৰু ছবিখনৰ নামটো ৰাখিছোঁ মই ৰঙা চোলা। ৰঙা চোলা মানে একচুৱেলি গোটেই কাহিনীটো এটা চোলাৰ ওপৰতে হয়, সেইকাৰণে আমি তাক চোলা ৰঙা চোলা বুলি ৰাখিছোঁ। বিশেষ কাহিনীটো কৈ নিদিওঁ, আৰু কৈ পাছত মানুহে চালে গম পাব, আৰু তাকে আমি মানুহক আহ্বান জনাম যাতে আমাৰ কণ কণ ল'ৰা ছোৱালীহঁতক উৎসাহ দিয়ে আপোনালোকে ছবিখন চাই। আৰু যিহেতু কাম আৰম্ভ কৰিছোঁ, কিমান সোনকালে সম্পূৰ্ণ হোৱাৰ হেৰি আছে পৰিকল্পনা, যিমান সোনকালে পাৰোঁ আমি শেষ কৰিবলৈ চেষ্টা কৰিম, কাৰণ এতিয়া বাৰিষা আহি আছেতো, বাৰিষা সময়ত ছবিখনত তেতিয়া আমি এডিটিং, ডাবিং, মিউজিক, কালাৰ এইবিলাক কাম কৰিব লাগিব। গতিকে বাৰিষা আগে আগে শ্বুটিংবিলাক শেষ কৰিম বুলি ভাবিছোঁ। শ্বুটিং ধেমাজিতে হ'ব নে বেলেগ? ধেমাজি শ্বুটিং চব ধেমাজিত হ'ব। হয়, ঠিক আছে, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আমি কণমানি কণমানি শিশুসকলৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। ছবি এখনত আজি তুমি নতুনকৈ এক্টিং কৰিছা, তোমাৰ নামটো ছবিখনত কি আছে? অকণমান ডায়লগ এটা ক'ব পাৰিবা নেকি? ডায়লগ অথনি যে তোমালোকে দি আছিলা যে ধুনীয়াকৈ সেইখিনি ডায়লগখিনি দিব পাৰিবা নি? খুব সুন্দৰ। এনেধৰণে এতিয়া গোটেই কণমানিসকলক লৈ আমাৰ সকলোৰে পৰিচিত ৰূপজ্যোতি বৰাই তেখেতে এটা প্ৰচেষ্টা লৈছে যে শিশু চলচ্চিত্ৰ, আৰু শিশু চলচ্চিত্ৰখনি তেখেতে প্ৰথম পৰ্যায়ত প্ৰতিযোগিতামূলক যিসমূহ অনুষ্ঠান থাকে তালৈ পঠোৱাৰ কথা কৈছে। তাৰ পৰৱৰ্তী সময়ত যদি সফলতা পায় তেনেহ'লে নিশ্চয়কৈ ডাঙৰ পৰ্দাত এই ছবিখন ৰাইজৰ মাজলৈ মুকলি কৰি দিয়া বুলি কৰি দিম বুলি তেখেতে জানিবলৈ দিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।